পুরি খাই লো তারপর লগ পাম, তুমি চাহ খাবা ন? মর্নিং ট্রেন স্টেশন এইখিনিতে আর কথা কয় যাই মানে যোরহাটর টপ টেন দুর্গা পূজা মণ্ডপর ভিতর টপ লিস্ট কোনকিটা আছে আমি কোনে প্রথম আছে লিচুবাড়ি, মানে আগে গম পাইছিলাম লিচুবাড়ি আসবে, লিচুবাড়ি প্রথম আছে, সেকেন্ডত যোরহাট ট্রেন স্টেশন মানে বাঁশবাড়ি আছে, আর থার্ডত জাজিত এখন জাজিত মন করক সানকল্প দ্য টেস্ট অফ সাউথ, মানে সাউথের সোয়াদ লোলে যদি মন আছে ইয়াতে পড়ে অনলি সাউথ ইন্ডিয়ান ডিশর, ঠিক আছে? আর গাইজ কাতি বিহুর আন্তরিক সেয়া বার শুভেচ্ছা জানাইছো সকলকে। হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? আই হোপ সকলোৱে ভালে হ'ব। আৰু আজি গাইজ মৰিণলৈ যাবলৈ আছোঁ, সকলোৱে গুড মৰ্ণিং। এতিয়া মৰ্ণিঙৰ 6টা বাজিছে আৰু মই আছোঁ বৰ্তমান লিচুবাৰীত, মন কৰক লিচুবাৰী চাৰিআলিত বিহু মন কৰক। আৰু বৰ্তমান ৰাজেশ আহিছে, ৰাজেশৰ লগত যাম মৰিণলৈ যাম, আৰু মৰিণিত মানে তাত কামত গৈ আছোঁ, যিহেতুকে ৰেষ্টুৰেণ্ট এখন অ'পেনিং হৈ আছে যোৰহাট জিলাৰ গড়ালিত আছে সংকল্প নামৰ ৰেষ্টুৰেণ্টখন, আৰু তাত অনলি চাউথ ইণ্ডিয়ান ডিছ পাব, আৰু মানে কুককেইজন আহি আছে বাহিৰৰ পৰা, আৰু মৰিণি যাম টেকআপ কৰিবলৈ আমি লৈ আহিব লাগে মানে যোৰহাটত, আৰু মানে তেনেকৈ আৰু। আৰু আপোনালোকে চাই থকা ভিডিঅ'টো নালাগে, আৰু যিসকল ফাৰ্ষ্ট টাইম ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব, আৰু যদিহে ফেচবুকত চাই আছে ফ'ল' কৰিব। থেংক ইউ এণ্ড লাভ ইউ অল। তো ফ্ৰেণ্ডছ ফাইনেলি আহি গ'লোঁ ৰেষ্টুৰেণ্ট, যিহেতুকে মন কৰক সংকল্প ৰেষ্টুৰেণ্টটোৰ নাম, আৰু লোকেশ্যনটো যদি মই কৈ দিওঁ যোৰহাট জিলাৰ গড়ালিৰ, গড়ালি মছজিদৰ পৰা জাষ্ট লাহতি পিনে অলপ আহিয়ে জাষ্ট দেখিব এইটো হোটেলটোৰ নাম হ'ল ক্ৰিষ্টেল এছাৰ প্লেচ। আৰু এই মন কৰক ৰেষ্টুৰেণ্টটো ফাৰ্ষ্ট ফ্ল'ৰতে আছে সংকল্প, ইয়াত অপেনিং হ'ব আছে 25 তাৰিখে, আজি হ'ল 17 তাৰিখ, আৰু কুককেইজন আছে মৰিয়ানিত, মৰিয়ানি বানিব লাগে জাষ্ট যোৰহাটৰ বালিপাতত। আৰু এয়া মন কৰক গড়ালি ভিউ, আৰু মছজিদৰ সন্মুখতে জাষ্ট আছে গড়ালি মছজিদৰ সন্মুখতে ক্ৰিষ্টেল প্লেচ, আৰু ইয়াতে মানে সানকল্প ৰেষ্টুৰেণ্টখন অপেনিং কৰা হৈছে চাউথ ইণ্ডিয়ান ডিছৰ, অনলি চাউথ ইণ্ডিয়ান ডিছ পাব, আৰু মানে বহুত ইউনিক হ'ব গৈ আছে, আৰু আপোনালোকে যদি এনেকৈ ৱাচ কৰক। থেংক ইউ এণ্ড লাভ ইউ অল। ফ্ৰেণ্ডছ ফাইনেলি মোৰ ওচৰত আহি গ'ল ৰাজেশ ভূঞান, আৰু হাই গুড মৰ্ণিং, মৰ্ণিং মৰ্ণিং সকলোকে গুড মৰ্ণিং। ফ্ৰেণ্ডছ মন কৰক যোৰহাট থানাৰ পাৰ কিমান পাৰ আছে, আৰু ভাল লাগিছে খাবলৈ, একো আনা নাই দিবলৈ কি দিম আৰু, তেতিয়া গৈ আছে মৰিণি মেজিক ষ্টেণ্ড, আৰু মন কৰক পাৰ মন কৰক কিমান কিমান পাৰ, হাজাৰ হাজাৰ পাৰ। যোৰহাটৰ পৰা মৰিণলৈকে 40 টকাত মেজিক ভাড়া, যোৰহাটৰ অল পাব্লিক বাছ ষ্টেণ্ডৰ পৰা। মোবাইলৰ এপটো আছে নি, ট্ৰেইনখন কিমান কিমান দূৰ পাইছে নামটো কিনিলে গগলে চাই ট্ৰেইনৰ নাম কি গগলে ট্ৰেইনৰ অল ৰাইট ফ্ৰেণ্ডছ, মৰিণি মেজিকত আমি চিধা মৰিণি ষ্টেশ্যন আহি আছোঁ খোজকাঢ়ি কৰি, মেইন গেট দি অহা নাই, মেইন গেট দি ৰিজাৰ্ভেশ্যন কৰি পিছলৈ যাম তেখেতসকলক, আৰু এইফালেদি আমি গৈ আছোঁ ৰাজেশ মই, আৰু মৰিণি পালোঁ ফাইনেলি, আৰু পেণ্টটো খুলি গৈছোঁ, পেণ্ট কেলৈ খুলি গ'ল সেইটো সেইটো দেখা হ'ব বাৰু, লগ পাই আছোঁ মৰিণি ষ্টেশ্যন পালোঁ চাওক, ফাইনেলি ইণ্টাৰ মৰিণি জংচন, এইখন মন কৰক ডেকৰেশ্যন কৰি দিছে মৰিণি ট্ৰেইন ষ্টেশ্যনত, বহুত পুৰণা আৰু ভাল লাগিছে, আৰু এইপিনে ডেকৰেশ্যনৰ লগ, আৰু মৰিণি ট্ৰেইন ষ্টেশ্যন যোনটো ট্ৰেইন জংচন, আৰু পন্থৰ ভিউ মন কৰক অলপ দেখাই দিওঁ আপোনালোকে, আহিছে নিশ্চয় মই গম পাওঁ, যদি এবাৰ চাওক ভিডিঅ'টো আজি, আৰু এইবোৰ পেচেঞ্জাৰ গাড়ী ৰিজাৰ্ভেশ্যন কৰিব পাৰিব, আৰু এইপিনে মোৰ এবাৰ ৰাজেশ আছে, আৰু চলে ফটোৰ এখন খাই লওঁ মৰিয়ানি, আৰু মৰিয়ানি ধোচা ফেমাছ, ধোচা খাওঁ নি খাওঁ, ধোচা খাবা নাই আছাম এক্সপ্ৰেছ, ধোচা খাবা নাই এইটো জয়দত, জয়দত আছাম দছ এক্সপ্ৰেছ, মানে কি আহি আছে এখন ট্ৰেইন পোৱা নাই আহি, আমি ৰৈ দিছোঁ অলপ দেৰি পাব তেখেতসকলে। এইখিনিতে আৰু কথা কৈ দিওঁ যাই মই যোৰহাটৰ টপ টেন দুৰ্গা পূজা মণ্ডপৰ ভিতৰত টপ লিষ্টত কোনকেইটা আহিছে মই কওঁ নে, প্ৰথমত আছে লিচুবাৰী, মই আগতে গম পাইছিলোঁ লিচুবাৰী আহিব, লিচুবাৰী প্ৰথমত আহিছে, ছেকেণ্ডত
Jorhat train station mane bajbai dise ar third hot jazi dekhon jazi jazi ha sorak tar aise ekhon third hot jamon dobo aru next mane aji video train station eta patin da family gonse nei bengana sakti gelo puri khai lo tar se lagtam tumi sakha ba no puri dom gorom gorom khai lo 30 plate চাহ অকণ খাই লওঁ, আধা ঘণ্টা ৱেইট কৰিলোঁ, এতিয়া আহি আছে ফাইনেলি। আৰু অভাৰব্ৰিজ আছে ন, ওপৰৰ পৰা ক্ৰচিং হোৱা, তাৰ ওপৰৰ পৰা সাংকলপ ভিউ। আৰু ফ্ৰেণ্ডছ ফাইনেলি পাই গ'লোঁ ওপৰত, ক্ৰচিং কৰিব পাৰি ইটো পাৰৰ পৰা ইটো পাৰ ওপৰেদি। আৰু এয়াই আৰু ভিউ চাওক কিমান ধুনীয়া এটা পৰিৱেশ, পূৰা কুঁৱলি পৰিছে। অক্টোবৰ আজি হ'ল 17 তাৰিখ আৰু পৰিৱেশ ধুনীয়া লাগিছে। আৰু ফটো তুলিবলৈও ধুনীয়া, ফটো কেইখনমান তোলোঁ বুলি আহিছোঁ। এখন ট্ৰেইন আহিলে এইখনে হয়, মৰেনি ষ্টেচন। আৰু তেখেতসকলক লৈ আহিলোঁ আৰু ইয়াত চাহৰ অৰ্ডাৰ দি দিলোঁ। ফিলহাল 8টা চাহ আৰু বনাই আছে, গৰম গৰম পূৰা চাহ বনাই আছে দাদাৰ ওচৰত বনাই লৈছোঁ। আৰু এক্সেক্টৰা বস্তু লৈ আছোঁ কিছুমান। এখন ৰিজাৰ্ভেশ্যন কৰিলোঁ, এতিয়া যাম অল বালিবাটৰ কল্পনা হোটেল, যিখন কল্পনা হোটেলৰ সন্মুখত এতিয়া আছোঁ মৰেনি ষ্টেচন। চাহটো খাই গৈছোঁ, এ ফিউ মোমেন্টস লেটাৰ মৰ্ণিং হ'ব। কাতি বিহুৰ আজি চাকি লগাইছোঁ চবনে, আৰু কাতি বিহুৰ সকলোকে আন্তৰিক সেৱা বা শুভেচ্ছা জনাইছোঁ। ৰেষ্টুৰেণ্ট ফাইনেলি পাই গ'লোঁ, আহি মন কৰক সংকল্প দ্য টেষ্ট অফ চাউথ, মানে চাউথৰ সোৱাদ ল'বলৈ যদি মন আছে ইয়াত আহিব পাৰে, অনলি চাউথ ইণ্ডিয়ান ডিছৰ, ঠিক আছে। আৰু অপেনিং হ'ব অক্টোবৰ 25 তাৰিখৰ পৰা। আৰু ৰেষ্টুৰেণ্টখনক দেখাই দিওঁ ভিতৰৰ কিছু এই ধৰণৰ। অপেনিং হোৱা নাই, জাষ্ট অপেনিং হ'ব আৰু।